জিয়াভৰলীৰ ওপৰত নৱনিৰ্মীয়মান অৱস্থাত থকা যি চকীঘাট দলং, সেই চকীঘাট দলং এতিয়া সম্পূৰ্ণ হৈ উঠিবলৈ মাজত মাথো কেইটামান দিন বাকী। আৰু মই বৰ্তমান উপস্থিত আছোঁ সেই নৱনিৰ্মীয়মান অৱস্থাত থকা যি চকীঘাট দলং, সেই চকীঘাট দলঙৰ ওপৰত। আৰু ইয়াৰ মোৰ কেমেৰা সহযোগী ভিগুৱে দেখাই আছে সেই চকীঘাট দলঙৰ দৃশ্যাংশ আৰু 1.2 দৈৰ্ঘ্যৰ যি চকীঘাট দলং, সেই চকীঘাট দলং এতিয়া সম্পূৰ্ণ হৈ উঠিবলৈ মাজত মাথো কেইটামান দিন বাকী। অহা ডিচেম্বৰ মাহত এই দলং সম্পূৰ্ণ হৈ উঠাৰ কথা যিহেতু চলি আছে, আৰু এই দলঙে শোণিতপুৰ আৰু জামগুৰিহাটক সংযুক্ত কৰাত এক নতুন ভূমিকা আচলতে পালন কৰিব বুলি কোৱা হৈছে। কিয়নো এই দলঙে শোণিতপুৰ আৰু জামগুৰিহাটৰ মাজত আগৰ যি 50 কিলোমিটাৰ দৈৰ্ঘ্য আছিল, সেই 50 কিলোমিটাৰ দৈৰ্ঘ্যৰ ঠাইত প্ৰায় 18 কিলোমিটাৰ দৈৰ্ঘ্যলৈ হ্ৰাস কৰিব। আৰু মোৰ লগত ইয়াত কেইজনমান স্থানীয় যুৱক আছে, মই তেওঁলোকৰ ওচৰলৈ পোনপ্ৰথমতেই যাব বিচাৰিম। আৰু মোৰ লগত বৰ্তমান জামগুৰিহাটৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক আছে, মই পোনপ্ৰথমতে তেখেতৰ ওচৰলৈ আহিছোঁ। নৱনিৰ্মীয়মান অৱস্থাত থকা যি চকীঘাট দলং সম্পূৰ্ণ হৈ উঠিবলৈ মাজত মাথো কেইটামান দিন বাকী, কি ক'ব? ই এক জামগুৰিয়া ৰাইজৰ সপোন পূৰণ হোৱাৰ পথত। 70 দশকৰ পৰাই এই চকীঘাটত এখন দলং হ'ব লাগে বুলি জামগুৰিয়া ৰাইজে বিভিন্ন সময়ত সভা সমিতিৰ দাবী দুবা তুলি আহিছিলে। বিভিন্ন চৰকাৰ গ'ল, দলংখন হৈ নুঠিল। শেহতীয়াকৈ 2014 চনত চৰকাৰে ইয়াৰ ওপৰত জীয়াভৰলী নদীৰ ওপৰত চকীঘাটত এখন দলং নিৰ্মাণ কৰাৰ পৰিকল্পনা ল'লে আৰু এই দলংখন এতিয়া প্ৰায় 80% কাম সম্পূৰ্ণ হৈছে। অহা ডিচেম্বৰ দলংখন শুভ মুক্তি আমাৰ যাতায়াতৰ কাৰণে মুকলি কৰি দিয়াৰ কথা আমি জানিব পাৰিছোঁ। আৰু ইয়াক গৌৰৱৰ বিষয়, আমাৰ জামগুৰিৰ পৰা আমি যেতিয়া তেজপুৰলৈ আহোঁ আমি প্ৰায় 52 কিলোমিটাৰ দূৰত্ব আমি আহিবলগীয়া হয়। এতিয়া দলংখন যেতিয়া সম্পূৰ্ণ হৈ উঠিব, এই দলঙেদি আমি মাত্ৰ 16 কিলোমিটাৰ দূৰত্ব আহিলে আমি তেজপুৰৰ লগত আমাৰ এটা সুন্দৰ যোগাযোগ আমাৰ মানে সম্পূৰ্ণ হ'ব। আৰু এই যোগাযোগ ব্যৱস্থাই আমাৰ এই অঞ্চলটোৰ শিক্ষা, স্বাস্থ্য, ব্যৱসায় বাণিজ্যকে ধৰি অন্যান্য ক্ষেত্ৰত আমি সকলো ধৰণৰ সুবিধা লাভ কৰিম। অকল জামগুৰিবাসী বুলিয়েই নহয়, এই আমাৰ উত্তৰ পাৰৰ আমাৰ অৰুণাচল প্ৰদেশলৈকে এই অঞ্চলৰ ৰাইজ এই দলংখনৰ পৰা যথেষ্ট উপকৃত হ'ব, সুবিধা হ'ব। আৰু আমি মানে গৌৰৱ অনুভৱ কৰিছোঁ দলংখনক লৈ পেলাই। আমাৰ চৰকাৰে যি আমাক এই সুবিধা আমাৰ দীৰ্ঘদিনীয়া দাবী চৰকাৰে মানি ল'লে, আমি চৰকাৰকো আন্তৰিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এতিয়া আমি কেইটামান দিন ধৈৰ্য ধৰিছোঁ। ধৈৰ্য মানে কি আৰু, আমি মানে খুব উৎসাহিত হৈ আছোঁ যে ডিচেম্বৰত আমি এই দলঙেদি আমি খোজকাঢ়িম, এই দলঙেদি আমি চাইকেল ল'ম, মটৰচাইকেল লৈ আমি তেজপুৰলৈ অহা যোৱা কৰিম। ধন্যবাদ জনাইছোঁ আপোনাক। মোৰ লগত আৰু এগৰাকী জামগুৰিহাটৰ যুৱক আছে, মই তেখেতৰ ওচৰলৈ যাব বিচাৰিম। নৱনিৰ্মীয়মান অৱস্থাত থকা যি চকীঘাট দলং সম্পূৰ্ণ হ'বলৈ মাজত মাথো কেইটামান দিন, জামগুৰিহাটবাসীৰ মনত এক উৎসাহ দেখিবলৈ পোৱা গৈছে, কি ক'বা? হয়, নিশ্চিতভাৱে 70 দশকৰ পৰাই চকীঘাট দলংখন নিৰ্মাণ কৰিবৰ বাবে জামগুৰি ৰাইজ আৰু উত্তৰপৰীয়া ৰাইজে আচলতে দাবী জনাই আহিছিলে চৰকাৰক। আৰু তেতিয়াৰ পৰা আচলতে এই ভৰলী নদীৰ বুকুৱেদি বহু পানী পাৰ হৈ গ'ল, বহু ৰাজনৈতিক নেতা হ'ল, কিন্তু আজি তাৰিখলৈকে এইটো কৰিব নোৱাৰিলে। আৰু এই দলংখন বনাই নিজৰ পকেটৰে বনাই দিম বুলি প্ৰয়াত মণীষ সুব্বা ডাঙৰীয়াই ৰাইজক প্ৰতিশ্ৰুতি দিছিলে, আৰু সেই প্ৰতিশ্ৰুতি তেখেতে বাস্তৱত ৰূপায়িত কৰিব নোৱাৰিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত 2014 চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী হ'ল, আৰু তেতিয়াই তেখেতে যে উত্তৰপৰীয়া ৰাইজৰ বা যোগাযোগৰ ক্ষেত্ৰত তেখেতে এটা সুচল কৰিবৰ কাৰণে বলিষ্ঠ পদক্ষেপ ল'লে, আৰু বলিষ্ঠ পদক্ষেপ লোৱাৰ পিছতে এই দলংখন নিৰ্মাণ কৰিবৰ বাবে তেখেতে এটা পৰিকল্পনা কৰিলে। তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ দলংখন 80% বা 90% কাম আমাৰ আচলতে আৰম্ভ মানে শেষ হোৱাৰ পথত আছে, 90% কাম শেষ হৈছে। আৰু দুমাহৰ পিছত দলংখন আচলতে ৰাইজৰ কাৰণে মুকলি কৰি দিব। এই ক্ষেত্ৰত উত্তৰপৰীয়া ৰাইজৰ যোগাযোগৰ ক্ষেত্ৰত অতি সুচল হৈ পৰিব, ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হ'ব, চিকিৎসাৰ কাৰণে সুবিধা হ'ব, বা বাণিজ্যিক ক্ষেত্ৰতো যথেষ্ট সুবিধা হ'ব। ছাত্ৰ ছাত্ৰীসকলে যিহেতু কেন্দ্ৰীয় বিশ্ববিদ্যালয় এই দলংখনেদি গ'লে নিচেই কাষতে পাম, বা তেজপুৰ কলেজ, দৰং কলেজ, এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব, অহা যোৱা কৰি পেলাই তেখেতসকলে শিক্ষা গ্ৰহণ কৰিব পাৰিব। তাৰ লগে লগে যি ইমাৰ্জেঞ্চি যি আমাৰ
চিকিৎসা ব্যৱস্থা কাৰণে যি ইমাৰজেঞ্চি হয় তেতিয়া আমাক আচলতে যাবলৈ আগতে বালিপাৰা হৈ যাওঁতে 52 কিলোমিটাৰ বা 53 কিলোমিটাৰ অতিক্ৰম কৰিব লাগিছিলে। এতিয়া সেই হ্ৰাস হৈ পেলাই 16-17 কিলোমিটাৰ পাৰ হোৱাৰ পিছতে মানে আধা ঘণ্টাৰ ভিতৰত আমি চিকিৎসাৰ কাৰণে এটা মানে সুচল হ'ব এইখিনি আমি ভাবিছোঁ। আৰু এই ক্ষেত্ৰত যি পদক্ষেপ ল'লে কেন্দ্ৰীয় চৰকাৰক আমি কেন্দ্ৰীয় চৰকাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি উত্তৰপৰীয়া ৰাইজ বা জামুগুৰিবাসী ৰাইজে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কেইদিনমানৰ পিছতে আমাৰ এই যি সপোন আছিলে জামুগুৰি বা উত্তৰপৰীয়া ৰাইজৰ এই সপোন বাস্তৱ ৰূপায়িত হ'ব। ধন্যবাদ জনাইছোঁ আপোনাক। আৰু যি এই চকীঘাট দলং, এই চকীঘাট দলং মই কৈছোঁ যে আৰু কেইদিনমানৰ পাছতেই আচলতে ইয়াক শুভ উদ্বোধন কৰা হ'ব। আৰু এই দলঙে শোণিতপুৰ আৰু জামগুৰিহাটৰ লগতে যি উত্তৰ পূব আছে সেই উত্তৰ পূবৰ যাতায়াতৰ ক্ষেত্ৰত এক নতুনত্ব প্ৰদান কৰিব। আৰু সেইবাবে আচলতে জামগুৰিহাটবাসী বা উত্তৰ পূবৰ যিবাসী আছে বা তেজপুৰবাসী সকলো ৰাইজ এতিয়া এনেদৰে আনন্দত উৎফুল্লিত হৈ পৰা দেখা গৈছে।